হাইলাকান্দিত লোমহৰ্ষক হত্যাকাণ্ড। কন্যাৰ সন্মুখতেই নৃশংস হত্যা মাতৃক। এই ঘটনা হাইলাকান্দি জিলাৰ বিলাইপুৰত নিশাৰ এন্ধাৰৰ সুযোগ লৈ ঘৰৰ ভিতৰত প্ৰৱেশ কৰে কোনো অচিনাকি দুৰ্বৃত্তই আৰু নিজ কন্যাৰ সন্মুখতেই দাঁড়ে খপিয়াই হত্যা কৰে এগৰাকী মাতৃক। নিহত মহিলাগৰাকীৰ নাম অনুবালা ৰয় বুলি জানিব পৰা গৈছে। অভিযোগ মতে মাতৃক হত্যা কৰাৰ পিছতেই কিশোৰীগৰাকীকো হত্যাৰ অপচেষ্টা চলাই দুৰ্বৃত্তই। আৰু বৰ্তমান শিলচৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাৰত অৱস্থাত আছে কিশোৰীগৰাকী। দুৰ্বৃত্তৰ সন্ধানত ইতিমধ্যেই অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে, কিন্তু এই পৰ্যন্ত কোনো অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীৰ দল। ধলচৰা জিপিত যে অনুবালা ৰায় নামে এটা মহিলাৰ মৰ্মান্তিক মাৰ্ডাৰ হৈ আছে, লগতে তাৰ ছোৱালীজনৰ বিষ খুৱাই আৰু সেইটো হস্পিটেলাইজ হৈছে, সেইটো তীব্ৰ নিন্দা কৰিছোঁ। বিশ্ব হিন্দু পৰিষদ এবং হিন্দু জাগৰণ মঞ্চ এইটো তীব্ৰ নিন্দা কৰিছোঁ এবং প্ৰশাসনৰ কাছে অনুৰোধ কৰিছোঁ যে সোনকালে আসামী ধৰে, তাৰপিছত এইটো যাৱজ্জীৱন আৰু ফাঁচি হয়। আৰু এডমিনিষ্ট্ৰেটৰ কাছে এটা অনুৰোধ কৰিছোঁ যে এই যে পৰিবাৰ আছে তাৰ পৰিবাৰে এটা আৰ্থিক সহায় কৰিব। ছোৱালীজনীৰ অৱস্থাটো কেনেকুৱা আছে? ছোৱালীজনীৰ অৱস্থা সংগঠনে ল'ৰাবিলাক কৈছে যে ছোৱালীৰ অৱস্থা এতিয়া ষ্টেবল আছে। ক'ত আছে ছোৱালীজনে? আৰু শিলচৰ মেডিকেলত আছে আৰু ষ্টেবল আছে। আৰু ছোৱালীজনে ক'ব পাৰিব যে আসামী কোনে আছিল, ছোৱালীজনে দেখিছে আৰু এটা যে মই খবৰ পাইছোঁ এইটো ছোৱালী একটা ভিডিঅ'গ্ৰাফিও কৰিছে। তো পুলিচ তদন্ত এটি কৰিব, তো সোনকালে যে আসামী যাতে ধৰা পৰে তাৰ লগত মই দাবী কৰিছোঁ। হাইলাকান্দিৰ পৰা সুৰজিৎ দে, ৰিপৰ্ট এনি ভাৰত 24।